হৈ যাব এটা বছৰ 12 টা মাহ 365 টা দিন আৰু বহু ঘণ্টা মিনিট আৰু সেকেন্ড আমাৰ অতীত হৈ ৰব স্মৃতি হৈ ৰব আৰু খন্তেক অৰ্থাৎ কিছু সময়ৰ ঠিক পিছতে আজি 31 ডিসেম্বৰ 12 টা বাজি 1 সেকেন্ড যোৱাৰ লগে লগে 2022ক আমি বিদায় দিম আৰু এই বিদায় ক্ষণত আমি অতীতত কৰি যোৱা অৰ্থাৎ 2022ত কৰি যোৱা সময়বোৰ কামবোৰ আমি ৰুমন্থন কৰিব পাৰিম স্মৃতি হৈ ৰব অতীত হৈ ৰব হেই 2022 2023ত আমি নতুনকৈ সংকল্প লৈ আৰু নতুন নতুন কাম কৰি যাব লাগিব গতিকে এই 2022ৰ শেষৰ সময়ত মই টিপস অফ মিডুলৰ কিছু স্মৃতি ৰুমন্থন কৰিব বিচাৰিছোঁ আৰু আপোনালোকক শুভেচ্ছা জনাব বিচাৰিছোঁ আপোনালোকে দিয়া মৰম চেনেহ এইবোৰ 2022 চনৰ 1 জানুৱাৰী দিনাখনেই মই এই চেনেলটো খুলিছিলোঁ আৰু মই ভিডিঅ' দিছিলোঁ ভিডিঅ' দিওঁতে দিওঁতে 2 তাৰিখতে পৰিল নিশা 12টা বজাৰ ভিতৰত আপলোড হ'ল কিন্তু মই 1 তাৰিখৰ দিনাই টিপস অফ মিডুলক জন্ম দিছিলোঁ আৰু সেই জন্ম দিয়া দিনৰ পৰা মই টিপস অফ মিডুলক লালন পালন কৰি ডাঙৰ দীঘল কৰি আপোনালোকৰ মৰম চেনেহ পোৱাৰ বাবে আজি এই চেনেলটোৱে এবছৰ কমপ্লিট কৰিছে আৰু এই এবছৰৰ দিনত মোৰ চেনেলটো কিমান গ্ৰ'থ হ'ল আপোনালোকে নিশ্চয় দেখি আছে প্ৰায় 2800 ছাবস্ক্ৰাইবাৰ হ'বৰ হ'ল আৰু 6জন নে 4জন বাকী আছে হয়তো এইটো বছৰতে হৈ যাবলৈও আছে মাত্ৰ এবছৰ মই কষ্ট কৰিছোঁ আৰু 300ৰ ওপৰত মই ভিডিঅ' দিছোঁ আৰু এই 300ৰ ওপৰত যে ভিডিঅ' দিছোঁ মাত্ৰ আপোনালোকে দিয়া সাহস মৰম আৰু প্ৰেৰণাবোৰৰ বাবে হয়তো আপোনালোকে যদি ইমান মৰম আৰু প্ৰেৰণা নিদিল হ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নকৰিল হ'লে মোৰ পৰা জানিব লগা কথাখিনি জানিবৰ বাবে আপোনালোক ইচ্ছুক নহ'ল হ'লে টিপস অফ মিডুললৈ ইমানখিনি ভিডিঅ' মই দিব নোৱাৰিলোঁ হ'লে আপোনালোকৰ পৰা পোৱা সহানুভূতি আৰু এই উৎসাহখিনিয়ে মোৰ সম্বল হৈ গাত ধৰা দিলে আৰু মই আজি এবছৰ দিন ধৰি এই চেনেলটো চলাই যাব পাৰিলোঁ আৰু আজিৰ দিনত মই আপোনালোকক আকৌ কৈছোঁ নেক্সট বছৰো মই আপোনালোকৰ কাৰণে এই চেনেলটোৰ পৰা নজনা কথা কৈ যাম আৰু আপোনালোকক এইখিনিতে কৈছোঁ এই বছৰটোত মই এই ইউটিউব চেনেলটো মনিটাইজেশ্যনো কৰিলোঁ যাৰ কাৰণে আমি ইউটিউবাৰসকলে বহু কষ্ট কৰি থাকোঁ মোৰ চেনেলটোলৈ 4000 ৱাটছ টাইম আহক ভিউজ আহক ছাবস্ক্ৰাইবাৰ আহক কিন্তু যিখিনি বস্তু লাগে মনিটাইজৰ কাৰণে 4000 ঘণ্টা ৱাটছ টাইম জিৰো কমিউনিটি গাইডলাইন টু ষ্টেপ ভেৰিফিকেশ্যন 1000 ছাবস্ক্ৰাইবাৰ মই প্ৰায় 7 মাহত কমপ্লিট কৰিলোঁ আৰু মোৰ চেনেলটো মনিটাইজ কৰিলোঁ আৰু এই বছৰটো শেষ হোৱাৰ আগে আগে মই নৱেম্বৰ মাহৰ এটা পে'মেণ্ট উইথড্ৰ কৰিলোঁ আৰু তাৰো মই ভিডিঅ' বনাই থৈছোঁ প্ৰায় 1200 টকা টিপস অফ মিডুলৰ পৰা মোৰ জইন হৈ মই উইথড্ৰ কৰিছোঁ মোৰ যিটো এক্সচেঞ্জ একাউণ্ট আছে তাত জইন হৈ আহিছে গতিকে টিপস অফ মিডুলৰ পৰা 1200 টকা মই মানে উপাৰ্জনো কৰিলোঁ গতিকে এইখিনি আটাইতকৈ ভাল খবৰ আৰু এটা চেনেলত কণ্টিনিউৱাছলি ভিডিঅ' দি যোৱাটো মোৰ পক্ষে সম্ভৱ হৈ নুঠিল হ'লে যদি আপোনালোকৰ এই পাৰ হৈ যোৱা বছৰটোত যদি আপোনালোকে মৰম চেনেহ নিদিল হ'লে ভিডিঅ'খিনি নাচাল হ'লে মোলৈ যদি আপোনালোকে ফোন মেছেজ কমেণ্ট যদি কৰি উৎসাহ নিদিল হ'লে এইখিনিৰ পৰাই মই বহুত উৎসাহিত হ'লোঁ আৰু এনেকৈয়ে আজি এবছৰ দিন মই পাৰ কৰিব পাৰিলোঁ এইখিনিতে মই আপোনালোকক কওঁ নতুন বছৰটো আহিব আৰু কেইঘণ্টামানৰ পিছতে গতিকে আপোনালোকেও দৃঢ় সংকল্প হওক যিসকলে ভিডিঅ' বনাম বনাম বুলি ভাবি আছে ইউটিউব চেনেল খুলিম খুলিম বুলি ভাবি আছে আপোনালোকে ৰৈ নাথাকিব 2023 চনত আপোনালোকে এটা নিজৰ ইউটিউব চেনেল খোলক যিসকলে ভাবি আছে ভিডিঅ' ক্ৰিয়েটৰ হ'ম বুলি ইউটিউবতে হওক ফেচবুকতে হওক ভাবি থাকিলে সময়বোৰ এনেই গৈয়ে থাকিব আজি কৰিম কালি কৰিম এনেকৈ গৈ থাকিব হয়তো আপুনি ভাবিব যে 2023ত কম্পিটিশ্যন বহুত বেছি হৈ যাব ছাকচেছ হ'ম জানো কিন্তু আপুনি ভাবি চাওক যদি 2023ত আপুনি চেনেল নোখোলে ভিডিঅ' নবনায় ভিডিঅ' ক্ৰিয়েটৰ নহয় আপোনাৰ মনৰ কাম মনে ভবা কামখিনি যদি আপুনি নকৰে 2025ত আপুনি কি ভাবি পেলাব
আপুনি ভাবিব যে 23ত কৰা হলে ভাল আছিল নেকি এতিয়াটো 25ত আৰু কম্পিটিশন বাঢ়ি গুচি গ'ল মনবোৰ তেনেকৈ ভাগি গৈ থাকিব কম্পিটিশনৰ মাজত সোমাওক আৰু এতিয়া কম্পিটিশন বহুত কম হৈ আছে বুলি ভাবক 2023ত যিটো বছৰ আহি আছে কাৰণ 2025ত আৰু কম্পিটিশন বাঢ়িব গতিকে সময় থাকোঁতে কামখিনি কৰক আপোনালোকে ৰৈ নিদিব মনৰ জোখাৰে আপোনালোকে সুখী হওক নিজৰ মনৰ কামখিনি আপোনালোকে কৰিবলৈ যত্ন কৰক চাব এদিন সাকসেস হবই হ'ব কাৰণ মই 2017 চনতে পেমেন্ট পোৱা মানুহ ইউটিউবৰ পৰা কিন্তু মই নিজৰ ফেচ ভেলু আৰু ভয়েস ভেলু দি মই ভিডিঅ' বনোৱা নাছিলোঁ আৰু যেতিয়া যোৱা বছৰ 2022 চন ভাবি চাওক 2017 ক'ত আৰু 22 ক'ত 22 চনৰ জানুৱাৰী 1 তাৰিখে মই এই চেনেলটো খুলিলোঁ আৰু মোৰ নিজৰ ফেচ ভেলু দিছোঁ ইয়াত ভয়েসৰ ভেলু দিছোঁ মই কথা আপোনালোকক কৈছোঁ আপোনালোকে শিকিব পাৰিছে আৰু সেইখিনি যদি মই তেতিয়া নকৰি মই ভাবিলোঁ হ'লে আজি 22 হৈ গ'ল বহুত কম্পিটিটৰ হৈছে মই জানো পাৰিম এইবুলি যদি মই থাকি গ'লোঁ হ'লে আজি এই এবছৰ দিনত মোৰ চেনেলটো মনিটৰাইজ হৈ নুঠিল হ'লে মই এই চেনেলটোৰ পৰা টকা আৰ্ণ কৰিব নোৱাৰিলোঁ হ'লে আৰু আপোনালোকৰ বহুতৰ মাজত মই চিনাকি দিব নোৱাৰিলোঁ হ'লে আজি মিনিমাম এই 2800জন ব্যক্তি হ'ব এতিয়া ছাবস্ক্ৰাইবাৰ তাৰ ভিতৰত হয়তো মোক মিনিমাম 100জন মানুহেতো মনত ৰাখিছে মৃদুল টিপছ অফ মৃদুল বুলি এজন ব্যক্তি আছে তেওঁ ইউটিউব ৰিলেটেড কথা কয় গতিকে সেই 100জন ব্যক্তিৰ ওচৰত মোৰ মুখখন চিনাকি হৈছে মোৰ ভইচটো তেওঁলোকৰ পৰিচিত হৈ পৰিছে তেওঁলোকৰ বিশ্বাস জন্মিছে মোৰ পৰা কিছু নজনা কথা শিকিবলৈ যত্ন কৰিছে গতিকে মই আপোনালোকক এই পুৰণা বছৰৰ শেষৰ ক্ষণত বিদায়ৰ মুহূৰ্তত আৰু নতুন বছৰৰ ষ্টাৰ্টিং মানে শুভ ক্ষণত আৰম্ভণিৰ শুভ ক্ষণত আপোনালোকক এটাই অনুৰোধ জনাইছোঁ আপোনালোকে ভয় নাখাব এটা নতুন পৰিকল্পনা কৰি আপোনালোকে এটা এটা ইউটিউব চেনেল খোলক ভিডিঅ' ক্ৰিয়েটৰ হওক যদি আপোনালোকে ইচ্ছা কৰিছে ভিডিঅ' ক্ৰিয়েটৰ হিচাপে কাম কৰিবলৈ আৰু যদি আপোনাৰ চাকৰি বাকৰিৰ প্ৰব্লেম হৈ আছে আপোনাৰ নাই তেনেহ'লে আপুনি এজন নিবনুৱা তেনেহ'লে আপুনি ভিডিঅ' ক্ৰিয়েটৰ হ'বলৈ যত্ন কৰক কাৰণ বৰ্তমান সময়ত ইণ্ডিয়াত 12.5 লাখ মানুহে আপোনাৰ ফুল টাইম জব কৰি আছে ইউটিউবৰ ভিডিঅ' ক্ৰিয়েটৰ হিচাপে আৰু তেওঁবিলাকে সেই ইউটিউবাৰসকলে যিটো টকা ইনকম কৰি আহিছে সেই টকাৰ যিটো আমাৰ ভাৰতীয় জনমূৰি আয় GDP বুলি যাক কোৱা হয় তাত 10,000 কোটি ভাবি চাওক 1,000 কোটিও নহয় 10,000 কোটি টকা ইউটিউবৰ পৰা আৰ্ণ কৰি আনি ভাৰতীয় অৰ্থনীতিত সহযোগিতা আগবঢ়াইছে যাৰ দ্বাৰা আমাৰ ভাৰতীয় জনমূৰি আয় বৃদ্ধি হৈছে গতিকে আপোনালোকে দেৰি নকৰিব আপোনালোকে খুব সোনকালে এটা এটা চেনেল আৰম্ভ কৰক এই নতুন বছৰৰ পৰাই সংকল্প লওক 1 বছৰ চলাই চাওক আপুনি ছাকচেছ হ'বই হ'ব এবছৰত নোৱাৰিলেও 2 বছৰত হ'ব কিন্তু আৰম্ভণি আজি কৰক আপুনি যদি যাত্ৰাটোলৈ ভয় খায় খোজ যদি নেপেলায় আপুনি আগবাঢ়ি যাবই নোৱাৰিব আপুনি মিনিমাম খোজ এটা পেলাই চাওক আপুনি আগবাঢ়ি যাব পাৰিব আচ্ছা সকলোকে হেপ্পী নিউ ইয়েৰ কৈছোঁ বেলেগ এটা দিনত আকৌ নতুন বছৰত মই আপোনালোকলৈ নতুন এটা ভিডিঅ' লৈ আহিম আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ